মাটি গল ঘর, রই গল অবশিষ্ট, বানত থান বান এখন ঘর। ঝর্ণা নদীর তীব্র যে সোঁত, সেই সোঁতে আসলে এই দিলীপ রাভার ঘরখনের যে তামোলর বাড়ি আসে, তেওঁৰ যে হা সম্পত্তি আসে, স্থাবর অস্থাবর যে সম্পত্তি আসে, সকলো ইতিমধ্যে নৈর বুকুত লৈ গল। ঝর্ণা নদীর খহনিয়ে নিঃশেষ করে দিলে এই দুর্ভোগীয় পরিয়ালটির ঘর দুয়ার। এটা নিশার ভিতরতে হেরাই গল সপোনের ঘরখন। উদালগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত দুৱামুখা গাঁৱৰ দিলীপ ৰাভা নামৰ লোকজনক প্ৰতি বছৰে বান আৰু খহনীয়াই হাৰাশাস্তি কৰি আহিছিল। দিলীপ ৰাভাই বহুবাৰ বিধায়ক গোবিন্দ বসুমতাৰীৰ লগতে জলসম্পদ বিভাগক আবেদন নিবেদন কৰি আহিছিল যদিও কোনো কাম নিদিলে, যাৰ ফলত এই বছৰৰ শেষৰটো বানত দিলীপ ৰাভাৰ ঘৰ দুৱাৰ সকলো বানেই উটুৱাই লৈ গল। বর্তমান বহুত অসুবিধাত আছো, এতিয়া মই পাকঘৰত থাকো, উপায়টো নাই, ঘৰ এটা বনাবতো আৰু সহজ নহয়। এতিয়া থাকিবলৈ ঘৰ নোহোৱা দিলীপ ৰাভাই পাকঘৰতে দিন কটাব লগা হৈছে। সমস্যাৰে জৰ্জৰিত দিলীপ ৰাভাৰ খবৰ লবলৈ আহৰি নহল স্থানীয় বিধায়কৰ। ঘৰ বাৰী সকলো হেৰাই যোৱাৰ পাছত মাথো জলসম্পদ বিভাগে কেইডালমান পাৰ্কোপাইন মাৰিয়ে দায়িত্ব সামৰাত ক্ষোভ স্থানীয় লোকৰ। যিটো নেকি পাৰ্কোপাইন ব্যৱস্থা কৰিছে, এইটো এটা সমাধান দিব বুলি আশা নকৰো। ভুক্তভোগী দিলীপ ৰাভাৰ আশা স্থায়ী সমাধান হওক খহনীয়াৰ, আৰু বাচি থকা ঘৰখনৰ অৱশিষ্টখিনি ৰক্ষা পৰক। উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।